নমস্কাৰ আপোনালোক সকলোকে মই স্বাগতম জনাই মই আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মই আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ, মানে পায়সৰ ৰেচিপিটো মই আপোনালোকক কেনেকৈ বনাম সকলোখিনি দেখুৱাম। এনেকৈ মই পায়সখিনি মই এনেকৈ বনালোঁ, আপোনালোকক মই এই পায়স মই কেনেকৈ বনাম সকলোখিনি দেখুৱাম। সময়তে পায়সখিনি বনাই ল'ব পাৰিব আৰু খাবলৈ খুব সোৱাদ লাগিব খাবৰ কাৰণে, আৰু ঘৰৰ ল'ৰা ছোৱালীও খাই ভাল পাব। আহকচোন আজি মই এই ৰেচিপিটো আপোনালোকক কেনেকৈ বনাওঁ সকলোখিনি দেখুৱাওঁ। চানা ফটোৱাৰ কাৰণে মই এনেকৈ চচপেনত গাখীৰ বহাই লৈছোঁ। গাখীৰখিনি মই এতিয়া অকণমান গৰম কৰি লওঁ। গাখীৰ মোৰ গৰম হৈ গ'ল, মই এতিয়া গেছ বন্ধ কৰি দিম। এতিয়া মই ইয়াত ভিনেগাৰ 1 চামুচ দি পেলাই মই গাখীৰখিনি ফটাই ল'ম। এতিয়া মই এইখিনি অকণ এনেকৈ লৰাই থাকিম, আৰু লৰাই থাকিলে ভিনেগাৰ দিয়াৰ কাৰণে এইখিনি লাহে লাহে ফাটি আহিব। আপোনালোকে নেমু টেঙা দিও আপোনালোকে গাখীৰখিনি ফটাই ল'ব পাৰিব। এনেকৈ মই গাখীৰখিনি ফটাই ল'লোঁ। এতিয়া মই এইখিনি চেকি ল'ম। এনেকৈ এখন চাকনি লৈ লৈছোঁ, চাকনিত মই এনেকৈ চেকি ল'ম গাখীৰখিনি। চানাখিনি উলিয়াই ল'ম মই ধুনীয়াকৈ। এইখিনি মই এতিয়া ঠাণ্ডা পানী দি ধুই ল'ম, কাৰণ ইয়াত ভিনেগাৰ দিয়া আছিল যে টেঙা ভাৱটো নোহোৱা হ'বৰ কাৰণে মই এইখিনি পানী দি ভালদৰে ধুই ল'ম। এতিয়া মই এইখিনি পানী দি ধুই ল'লোঁ, আৰু এতিয়া এইখিনি পানীখিনি মই ইয়াৰ পৰা এনেকৈ হেঁচি উলিয়াই দিম। এতিয়া মই এনেকৈ কেৰাহী এটা বহাই দিছোঁ। এতিয়া মই পায়সখিনি বনাই ল'ম, আৰু মই অকণমান পানী দি লৈছোঁ যাতে গাখীৰখিনি কেৰাহীত লাগি নাযায়। আৰু ইয়াত মই এনেকৈ গাখীৰ লৈ লৈছোঁ 1 লিটাৰ। ইয়াত মই কালাৰৰ কাৰণে অকণমান কেশৰ দিছোঁ, আৰু এইখিনি মই এতিয়া অকণমান গৰম কৰি এইখিনি ঘন হ'বৰ কাৰণে মই এতিয়া ৰাখি দিম। অকণমান ঘন হ'বৰ কাৰণে এইখিনি অকণমান সময় মই এইখিনি উতলাম। এতিয়া মোৰ গাখীৰখিনি অনেকখিনি ঘন হৈ গৈছে। এতিয়া মই ইয়াত কনডেন্স মিল্ক ব্যৱহাৰ কৰিম। মই ইয়াত 200 গ্ৰাম লৈ লৈছোঁ। মই এইখিনি এতিয়া গোটেইখিনি ইয়াত দি দিম। আৰু আপোনালোকে কনডেন্স মিল্কৰ সলনি আপোনালোকে চেনিও ব্যৱহাৰ কৰিব পাৰিব। এতিয়া মই ইয়াত এই আগতে চানাখিনি যে পানী নিগৰাই ৰাখি দিছিলোঁ, এইখিনি মই এতিয়া ইয়াত দি দিম। আৰু মই এইখিনি এনেকৈ অকণমান গোটাকৈ ৰাখিছোঁ, তেতিয়াহ'লে মানে পায়সখিনি খাবলৈ ভাল হ'ব। আৰু মোৰ এই মেহনতৰ ৰেচিপিবিলাক আপোনালোকে যদি চাই ভাল পায় তে প্লিজ এটা ছাবস্ক্ৰাইব কৰিব, আৰু লগতে থকা বেল আইকনটো দবাই দিব। তেতিয়াহ'লে মোৰ পৰা আপোনালোকে নতুন ৰেচিপিসমূহ পাই থাকিব। এতিয়া মই অকণমান সময় এইখিনি লৰাই থাকিম যাতে অকণমান ঘন হয়। এতিয়া মোৰ এইখিনি মই এতিয়া নমাই ল'লোঁ। নমাই মই এতিয়া এনেকৈ এটা কাঁচৰ বাটিত উলিয়াই ল'ম। পায়সখিনি উলিয়াই পেলাই মই আপোনালোকক ধুনীয়াকৈ চাফ কৰি দেখুৱাম। এতিয়া মই ইয়াৰ ওপৰত অকণমান এলাচি গুড়ি দি আছোঁ, আৰু অকণমান কেশৰ দিম দেখাত ধুনীয়া হ'বৰ কাৰণে। আৰু ওপৰত মই পেষ্টা দি আছোঁ। আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সম্পূৰ্ণ চাব, আৰু চাই মই যেনেকৈ বনাইছোঁ আপোনালোকে ঠিক তেনেকৈ বনাব, আৰু খাই কেনেকৈ পালে মোক কমেণ্ট কৰি জনাব। আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সকলোৰে লগত শ্বেয়াৰ কৰিব। আজিলৈ মই ইমানতে ৰেচিপিটো সামৰণি মাৰিছোঁ।